Newsnest, we are unstoppable. ভারত রাষ্ট্রক অসমৰ সম্পদ লাগে। আৰু সম্পদৰ কাৰণে অসমৰ ভূখণ্ডক লগত ৰাখিছে। এখমত তেজ দিম তেল নিদিম শ্লোগানেৰে অসমৰ মুখ্যমন্ত্রী হোৱা সর্বানন্দ সোণোৱালক ভারত রাষ্ট্রৰ এজেন্ট আখ্যা বঙাইগাঁও জিলা কৃষক মুক্তি সংগ্রাম সমিতিৰ। বুধবাৰে বঙাইগাঁও জিলা কৃষক মুক্তি সংগ্রাম সমিতিৰ বিষয়ববীয়া তথা কর্মীয়ে বৈতামাৰী ডেকেলিমাৰাত হাতত ফেষ্টুন লৈ বাঘজানৰ তৈলখাদত সংঘটিত হোৱা অগ্নিকাণ্ডৰ তীব্র প্রতিক্রিয়া ব্যক্ত কৰি কয়, ভারত চৰকাৰৰ ভুল নীতিৰ বাবে আজি অসমীয়া গাঁও জ্বলিছে, সর্বশ্রান্ত হৈছে হাজাৰ হাজাৰ লোক। ভারত চৰকাৰে অতি সোনকালে তৈল ক্ষেত্রসমূহ ব্যক্তিগতকরণ প্রক্রিয়া বন্ধ কৰি অসমীয়া ৰাইজৰ জীৱন সুনিশ্চিত কৰাৰ লগতে ক্ষতিগ্রস্ত লোকসকলক উচিত ক্ষতিপূরণ প্রদান কৰাৰ দাবী জনায় কৃষক মুক্তিৰ বঙাইগাঁও জিলা সমিতিয়ে। পাকালিৰে পৰা বাগজান অঞ্চলত দাউ দাউ কৈ জুই জ্বলি আছে আৰু জুইৰ লেলিহান শিখাই এখন গাঁও অসমীয়া গাঁও ধ্বংস কৰিলে। হাজাৰ হাজাৰ মানুহ গৃহহীন হ'ল, হাজাৰ হাজাৰ পশু পক্ষী নিধন হ'ল, কিন্তু কাৰো অনুকম্পা নাই। কাৰণ ভাৰত ৰাষ্ট্ৰক অসমৰ সম্পদ লাগে, অসমৰ তেল লাগে, অসমৰ কয়লা লাগে, অসমৰ চূণ লাগে, অসমৰ চাহপাত লাগে। কেৱল ভাৰত ৰাষ্ট্ৰই অসমৰ সম্পদৰ কাৰণেই, অসমৰ সম্পদ লুণ্ঠন কৰিবৰ কাৰণেই অসমক নিজৰ লগত ৰাখিছে। দীৰ্ঘদিনৰ পৰা আজি যুগ যুগ ধৰি অসমৰ তেল, অসমৰ কয়লা, অসমৰ চূণশিল, অসমৰ চাহপাত ভাৰত ৰাষ্ট্ৰই দৈনিক লুটি লৈ গৈ আহিছে। এসময়ত তেজ দিম তেল নদিম বুলি শ্লোগান দিয়া সর্বানন্দ সোণোৱাল আজি মুখ্যমন্ত্রী হল আৰু মুখ্যমন্ত্রী হৈ তেওঁ এতিয়া ভারত রাষ্ট্রৰ এজেন্ট হিচাপে কাম কৰিছে। তেওঁ এজেন্ট হিচাপে কাম কৰি লকডাউনৰ সুবিধা লৈ অসমৰ সাতখনকৈ তৈল ক্ষেত্র তেওঁলোকে বিক্রী করলে, গুজরাটৰ এটা কোম্পানীক তেওঁলোকে বিক্রী করলে, অসমীয়া ৰাইজৰ প্রতিবাদ, অসমীয়া বিভিন্ন দল সংগঠনৰ প্রতিবাদ তেওঁলোকে ভেঙুচালি কৰি লকডাউনৰ সুবিধা লৈ অসমৰ সাতখনকৈ তৈল ক্ষেত্র তেওঁলোকে বিক্রী করলে, অসমীয়া ৰাইজৰ প্রতিবাদক আহ্বান কৰি পেলাই সেই ডিব্ৰু চৌখোৱা বনাঞ্চলৰ ভিতৰত তেওঁলোকে তৈল খননৰ কাম আৰম্ভ কৰিছে। আৰু এই তৈল খননৰ কাম যোৱা 27 মে তাৰিখৰ পৰাই আপোনাৰ তাত বিষাক্ত গেছ নিৰ্গমন হৈ আহিছিলে। বাৰম্বাৰ প্ৰতিবাদ কৰাৰ পিছতে তেওঁলোকে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে আৰু ব্যৱস্থা গ্ৰহণ নকৰাৰ ফলত এতিয়া অসমীয়া ৰাইজে ভুগিবলগীয়া হৈছে। হাজাৰ হাজাৰ মানুহ গৃহহীন গৈ আছে, মানুহৰ ঘৰ দুৱাৰ সম্পত্তি ভূষ্মীভূত হৈছে। ভাৰত ৰাষ্ট্ৰৰ তাত কোনো অনুকম্পা নাই, কাৰণ অসমৰ সম্পদ তেওঁলোকক লাগে। দৰকাৰ হ'লে অসমীয়া ৰাইজ মৰি যাওক, অসম একেবাৰে নিঃশেষ হওক, কিন্তু অসমৰ তেল, অসমৰ কয়লা তেওঁলোকক লাগে। আৰু তেল কয়লাৰ স্বাৰ্থত হিমন্ত সৰ্বানন্দ হতে এতিয়া ভাৰত ৰাষ্ট্ৰৰ এজেণ্ট হিচাপে কাম কৰিছে। গতিকে আমি ধিক্কাৰ জনাইছোঁ, অনতিপলমে অসমৰ যিমানবিলাক তৈল ক্ষেত্ৰ তেওঁলোকে ব্যক্তিগতকৰণ কৰিছে এই কাৰ্য বন্ধ কৰিব লাগে। ডিব্ৰু চৈখীয়া বনাঞ্চলৰ ভিতৰত তেল খননৰ কাম বন্ধ কৰিব লাগে। যিমানবিলাক মানুহ গৃহহীন হ'ল তেওঁলোকক ক্ষতিপূৰণৰ ব্যৱস্থা কৰিব লাগে, অন্যথা সমগ্ৰ অসমীয়া জাতিয়ে লকডাউন ভংগ কৰি কিন্তু ৰাজপথত আহিবলৈ বাধ্য হ'ব। অন্যথা অসমীয়া ৰাইজে লকডাউন ভংগ কৰি চৰকাৰৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিব বুলি সকীয়াই দিয়ে। বঙাইগাঁৱৰ পৰা ৰাতুল দেৱৰ ৰিপৰ্ট, নিউজ নেষ্ট। Newsnest, we are unstoppable.